ভাবিছো ক্ষণ গণিছো এদিন আতরি যাব ধুমুহা উজ্বলি উঠিব মনৰ পৃথিৱী ৰঙা হব মন তুমি তোমাৰ সিদ্ধান্তত অটল হৈ থাকিম বুলি ভাবিছা? আরে মই কিবা সুধিছো? মইচোন কৈছো, এই তাৰমানে আমাৰ এই ঘৰখনৰ মান মৰ্যাদাৰ প্ৰতি তোমাৰ অকণো গুৰুত্ব নাই, আৰু তোমালোকৰো মোৰ ভালপোৱা আৰু দায়বদ্ধতাৰ প্ৰতি কোনো গুৰুত্ব নাই। ক'ত এজনী ছোৱালী, তাইক ক'ৰ এজনী ছোৱালী বুলি অপমান নকৰিলেই মই ভাল পাম। চোৱা, ছায়াৰ কথাটো এবাৰ ভাবা। মই নিজেই ৰূপম দত্তক প্ৰস্তাৱটো দিছিলোঁ আৰু মায়ে সিহঁতৰ এই কথাটোত আগবাঢ়িব দিছিল। এতিয়া মেনেজাৰ বৰা পৰ্যন্ত সকলোৱে কথাবোৰ জানিলে, ইয়াৰ পিছত মই বা ৰূপমে মানুহৰ আগত কেনেকৈ মুখ উলিয়াম? আমাৰ কথাটোতো এবাৰ ভাবা। এতিয়া তোমাৰ কথা ভাবি মই মোৰ বৰ্তমান আৰু ভৱিষ্যতক বিসৰ্জন দিয়াটো বিচাৰিছা নেকি? আইতাই মোৰ মনৰ কথা নুবুজাকৈ এনেকুৱা এটা ভুল ইনফৰ্মেশ্যন কিয় দিলে? কিবা নহয় কিবা বাৰ্তা এটাতো ভুল। এতিয়া সেই ভুল বাৰ্তাটোক মই শুদ্ধ বুলি মানি ল'ব লাগে। চোৱা, ছায়া আমাৰ ঘৰখনৰ সকলোৰে পচন্দ আৰু তোমাকো ৰূপমহতৰ ঘৰখনে মনে প্ৰাণে ভাল পায়। এই একেটা কথাকে মই বা মায়ে তোমাক কিমানবাৰ ক'ব লাগিব? যিমানবাৰ ক'লেও মোৰ পৰা সেই একেটাই উত্তৰ পাবা। কি কথা পাতিছা? কিছুমান অদৰকাৰী আৰু উত্তৰবিহীন কথা পাতি আছো। মই তোমালোকৰ প্ৰত্যেকটো প্ৰশ্নৰে উত্তৰ দিছো। তোমাৰ দৰে পলৰীয়া নহয় মই। বাবা, মোক চম্ভালি কথা ক'বা। আজিলৈকে মোৰ মুখে মুখে কথা ক'ব পৰা মানুহ ওলোৱা নাই, আৰু ময়ো নক'ব পালে পৃথিৱীৰ আটাইতকৈ সুখী মানুহজন হ'লোহেঁতেন চাগে। তই বৰ বাঢ়ি গৈছ দেই। কাক কেতিয়া কেনেকৈ কথা ক'ব লাগে সেই সাধাৰণ জ্ঞানখিনিও তোৰ নোহোৱা হ'ল নেকি? মা, তোমাৰ যদি কিবা দৰকাৰী কাম আছে কৰাগৈ যোৱা, এই অদৰকাৰী কথাবিলাকত মোৰ নুসুমুৱাবা। ঘৰখনত যে এদিনলৈও শান্তিৰ মুখ নেদেখিলো দেই। বুকুৰ মাজত একুৰা জুই লৈ দহি দহি মৰি আছো। কোনে বুজিব মোৰ মনৰ কথা? কথা ক'বলৈ আহে। ঐ, তই কিন্তু বেছি বাঢ়ি গৈছ দেই। অঁ, মই বাঢ়ি গৈছো। তই উল্টা পুল্টা কথা কৈ মোৰ মূৰটো নাখাবি। ঘৰখনত অলপ শান্তি দে। মোৰ কাৰণে যদি ইমানেই অশান্তি হৈছে তেন্তে মই ঘৰখন এৰি গুচি যাওঁগৈ। যা যাগৈ, যা, তই যাগৈ। বাপেৰটো যাওঁ যাওঁ কৰিয়ে আছে। ময়ো কোনোবা দিনা বৃদ্ধাশ্ৰমলৈ গুচি যামগৈ, এইবোৰ সকলো দান দি থৈ। আইতা, তুমি তেনেকৈ ক'লে নহ'ব নহয়। তই মোৰ মুখে মুখে কথা ক'ব পৰা হ'লি এজনী সাধাৰণ ছোৱালীৰ কাৰণে। তাইক বাৰে বাৰে সাধাৰণ বুলি কৈ অপমান কৰি নাথাকিবা। তোমালোকৰ বাবে সাধাৰণ হ'ব পাৰে, কিন্তু মোৰ কাৰণে সেইটো সাধাৰণ কথা নহয়। এনে একেবাৰে সুন্দৰীজনী পালেগৈ কি? কুৎসিত দেখা মানুহ এজনৰ মনৰ মাজতো কেতিয়াবা সুন্দৰতা বিচাৰি পোৱা যায়। আইতা, ৰিবলি দুখীয়া হ'ব পাৰে, তাইৰ দেহত তোমালোকে বিচৰা সুন্দৰতা নাথাকিব পাৰে, কিন্তু মোৰ বাবে তাই সকলো। যি কৰ কৰি থাক, মুঠৰ ওপৰত এই বিষয়টো মই কোনো কাৰণত মানি নলওঁ, এইটোৱে মোৰ শেষ কথা। আজিলৈকে এইখন ঘৰত সকলো সিদ্ধান্ত মই লৈ আছিলোঁ আৰু জীয়াই থকালৈকে ময়েই ল'ম। বাকীটোৰ কথা যি কৰ কৰি থাক। আপুনি? মই মিনতি, মিনতি দত্ত।
মোৰ হাজবেণ্ড ৰূপম দত্ত, আপোনালোকৰ যে ৰুদ্ৰ চলিহা, তেখেতৰ লগত আগৰে পৰাই ভাল বন্ধু। আপোনালোকৰ কথা আগৰে পৰাই শুনিয়েহে আছিলোঁ যদিও চিনাকিহে হোৱা নাছিলোঁ। আপোনালোক চহৰৰ মানুহ, গাঁৱলৈনো বিনা কাৰণত চিনাকি হ'বলৈ কেলৈ আহিব? আজিকালি কাৰ হাততনো ইমান সময় আছে? আগতে চহৰৰ মানুহবোৰে আপোন মানুহবিলাকক বিচাৰি এবাৰ হ'লেও গাঁৱলৈ আহিছিল। কেঁচা ৰাস্তাবোৰ যদিও পকী হ'ল, আপোন মানুহবোৰক উভতাই অনাৰ পথবোৰহে বন্ধ হ'ল। ঘৰবোৰ ধনী হৈ গ'ল, মনবোৰহে ঠেক হৈ গ'ল। চেহ, কি যে কথাবোৰ কৈ আছো মই আপোনাক, বেয়া নেপাব দেই। একো নাই, মনৰ ভিতৰত লুকুৱাই ৰখা কথা কিছুমান কৈ দিয়াটো ভাল, মনটো অলপ পাতল লাগে। পাতল লাগে? অহ, ৰ'বচোন দেই, মই চাহ একাপ কৰি আনো। নাই নাই, নালাগে। আচলতে চাহ খোৱাতকৈ মোৰ মনৰ ভিতৰত লুকাই থকা কথাবিলাক কোৱাটোহে বেছি জৰুৰী। আমাৰ একমাত্ৰ সন্তান ছায়া দত্ত আৰু আপোনালোকৰ যে অম্লান, সিহঁত দুটা সৰুৰে পৰা ভাল বন্ধু। বাপেক হোৱাৰ সুবাদতে মই তোমাৰ ওচৰলৈ আহিবলৈ বাধ্য হৈছোঁ। অন্য কোনো উদ্দেশ্য মোৰ নাই। বৰমাই কথাবোৰ ইমান দূৰ আগবঢ়াই দিলে যে ছায়াৰ মনত কথাবোৰ তৰপে তৰপে সোমাই গ'ল। তাই সৰু ছোৱালী, অঁ তুমিও সৰু, সেইবুলি তুমি বা তোমালোকৰ ঘৰখনে যি উদ্দেশ্যেৰে নহওক কিয় আমাৰ পৰিয়ালটোক অপমানিত কৰা হ'ল। আমি সঁচাকৈয়ে অনাকাংক্ষিতভাৱে লজ্জিত হৈছোঁ। দুনাই মই এইখন ঘৰত ভৰি দিম বুলি সপোনতো ভবা নাছিলোঁ, কিন্তু মোৰ ছোৱালীজনীৰ মুখখনলৈ চাই মই ইয়ালৈ আহিবলৈ বাধ্য হ'লোঁ। চোৱা, মই জোৰ কৰি বা কাকুতি মিনতি কৰিবলৈ ইয়ালৈ অহা নাই। এইটো বয়সত মই ৰুদ্ৰৰ ল'ৰাৰ আগত এইবোৰ কথাক লৈ লজ্জিতও হ'ব নোখোজোঁ। তথাপিও মোৰ উপায় নাই। কৈছোঁ নহয়, মই মোৰ ছোৱালীজনীৰ চকুলে চাই ইয়ালৈ আহিবলৈ বাধ্য হৈছোঁ। চোৱা, তুমি কথাবোৰ নতুনকৈ আকৌ এবাৰ ভাবিব নোৱাৰানে? যাক দেখিলেই মনটো জোনাকৰ দৰে হৈ পৰে, যাক দেখিলেই এছাতি বতাহ বলে, যাৰ কথা মনত পৰিলে মনৰ পৰা আপোনা আপুনি গান ওলায়, মনটো ভৰি যায়। সেই মানুহজন সদায় বিশেষ, আপোন। ছায়া মোৰ ভাল বান্ধৱী, কিন্তু তাই সেই বিশেষ মানুহজনী হ'ব নোৱাৰে। মই ইয়াত কিয় বহি আছো? আচলতে সেই ল'ৰাটোৱে যিটো ক'লে সেই কথাখিনি মই তোৰ মুখখন দেখিয়ে বুজি পাইছো, কিন্তু বাৰে বাৰে অপমান কৰি থকাটো মই কেতিয়াও নিবিচাৰো। হ'ব, তই মোক আৰু একো নুবুজালেই মই ভাল পাম। এইটো সঁচা যে মই প্ৰেমত পৰিছো, কিন্তু সেইজনী ছায়া নহয়, এজনী পাহাৰীয়া ছোৱালী। ৰূপমে আজি যদি মোক তেনেকে নকৈ প্ৰচণ্ড স্বৰ এটাও দি গ'লহেঁতেন,
অন্তত মই সুখী হলোহেঁতেন। তাৰমানে কথা এইটো, কিন্তু এইবোৰ কথা যে চলি আছিল ভিতৰি ভিতৰি আমিতো একো গমেই নাপাওঁ। সেইটো কথা জানো, আপোনালোকে যে এইবোৰ কথা গম নাপায়। কথাবোৰ ফাইনেল হৈও হঠাৎ এনেকৈ যে ৰৈ যাব আমিও ভবা নাছিলোঁ। আজি মোৰ একমাত্ৰ ছোৱালীৰ দুখ সহ্য কৰিব নোৱাৰিহে আপোনালোকৰ ওচৰলৈ আহিছোঁ। এতিয়া আপোনালোকে আমাৰ শেষ ভৰসা। ঠিক আছে, মই বাৰু সিহঁতৰ লগত এবাৰ কথা পাতি চাম। বাবা। আইতা, কিবা কবা। কিনো ক'ম, অথনিয়ে বাপুৱে তোক চাহ দি থৈ গ'ল, তই নাখালি? চাহ দিছিল নেকি, মই পাহৰিয়ে গৈছিলোঁ। এনেদৰে কি কৰিম বুলি ভাবিছ বাৰু তই? একো ভবা নাই, কেৱল সময়লৈ বাট চাইছোঁ। সময়ে যলৈকে নিয়ে, যেনেকৈ নিয়ে, তেনেকৈয়ে চলিব লাগিব। আইতা, মই তোমালোকক বৰ কষ্ট দিছোঁ ন, মই তোমালোকক সকলোৰে সন্মুখত লজ্জিত কৰিছোঁ ন, তাৰ কাৰণে পাৰিলে মোক ক্ষমা কৰি দিবা। এতিয়া ক্ষমা কৰা নকৰাক লৈ একো আহে নাযায়। দুখন ঘৰৰ মাজৰ এটা সুন্দৰ সম্পৰ্ক থান বান হ'বলৈ গৈ আছে। এইবোৰ আচলতে মোৰ ভুলৰ কাৰণেই হৈছে। মই তোৰ মনটোক বুজি নাপালোঁ, পাৰিলে তইহে মোক ক্ষমা কৰি দিবি। মই ভাবিছিলোঁ তই অন্তত মোৰ সকলো কথাই মানি চলিবি। মোৰ বুকুৰ উমেৰে তোক ডাঙৰ দীঘল কৰিছিলোঁ, সেই বুকুৰ উমৰ প্ৰতিডাল মই পালোঁ, মোক আৰু কি লাগিছে? আহিলো। ৰচোন, তোৰ লগত মোৰ অলপ কথা আছে। টকা পইচা কিবা লাগে যদি মাৰ লগত কথা পাতিবি, মই মাক কৈ থৈছো। সেইবোৰ মোক নালাগে, সদায় অভাৱত থকা মানুহ মই নহয়। শুনি ভাল লাগিল, ঠাট্টা কৰিছো। এতিয়া কথা হ'ল, তোৰ যে সখী ৰূপম, না না না, মই তাক বাৰু এবাৰো লগ পোৱা নাই। ৰূপম আৰু ঘৈণীয়েক আমাৰ ঘৰলৈ গৈছিল, ইমান টেনচন ল'ব নালাগে। অম্লানৰ বোলে বিয়াৰ কথা ওলাইছিল তেখেতসকলৰ ছোৱালীৰ লগত। নাই নাই, ইমান টেনচন ল'ব নালাগে, গোটেই বোলে খেলিমেলিখন কৰিলি। মই তহঁতক শুনাওক বুলি এটা অনুৰোধ কৰিবলৈ গৈছিল। ছোৱালীজনীৰ মনটো বোলে একেবাৰে ভাঙি গৈছে, আৰু মইতো দেখাই নাই। নাই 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 নাই, টেনচন ল'ব নালাগে, মানুহগৰাকীৰ লগত কথা পাতি বেয়া লগা নাছিল সেইদিনা, বাকীবোৰ তহঁতেহে জানিবি। তাৰমানে মিনতি গাঁৱৰ ঘৰলৈ গৈছিল? সেইফালে গৈ ক'ৰবাত সোমোৱা বুলি ক'লে। এতিয়া কি কথা কি বতৰা, মোকতো এইবোৰৰ পৰা আঁতৰতে ৰাখ। সেইবোৰ বহুত কথা খুৰা, এতিয়া ক'লে পাবি বেয়া। অম্লানৰ বিয়া পাতিবলৈ লৈছিলি, কিন্তু এই বিষয়ে তহঁতেতো মোক এষাৰো নজনালি। বিয়া পাতিবলৈ লোৱা নাছিলোঁ নহয়, কথা বতৰাহে চলিছিল। মুঠৰ ওপৰত এইখন বিয়া নহয় আৰু নহ'বগৈ। বেটা,
ইয়াতে ক'ৰবাত গণ্ডগোল আছে, ইয়াৰ কাৰণেই বিয়াখন ভাগিল। নাই, বোৱাৰীৰ হাতে ভাত খাবলৈ ই কপালত লিখি লৈ অহা নাই। চা ছায়া, নোপোৱাটো বিচাৰি নিজৰ মনত কষ্ট দি থাকি জানো কিবা লাভ আছে? মোৰ মনৰ অৱস্থা বুজি যদি তই বাৰে বাৰে নুবুজাৰ ভাও ধৰ, তেনেহলে মই কি কৰিম ক? আৰু মোৰ মনৰ অৱস্থা বুজি যদি তই নুবুজাৰ ভাও ধৰ, তেনেহলে মই কি কৰিম? কেনেকেনো বুজাও? চা, তোক মই মৰম ভালপোৱাৰ দৃষ্টিৰে কাহানিও চোৱাই নাই। বন্ধু হিচাপে আমি ভাল বন্ধু, কিন্তু মই যে তোক এই কথাবোৰ বাৰে বাৰে আইতাৰ আগত মই নুলিয়ালেই ভাল পাম, কিয়নো আইতায়ো মোক লৈ অশান্তিত দিন কটাবলগীয়া হৈছে। তাৰমানে তই কি ক'ব বিচাৰিছ? তাৰমানে তই ক'ব বিচাৰিছ তহঁতৰ ঘৰৰ অশান্তি কাৰণটো মই? মই সেইটো মিন কৰি কথাটো কোৱা নাই। তেনেহলে তই কি মিন কৰিছ? তই আও বকিয়াকে ক'ব বিচাৰিছ যে তহঁতৰ ঘৰলৈ মই আহিব নালাগে। কি অম্লান, তই বলিয়া হৈছ নেকি? ছায়া, তই এইখন ঘৰলৈ আহিবলৈ মানা কৰিবলৈ তই অধিকাৰ ক'ত পালি? আইতা, মই তাইক আহিবলৈ মানা কৰা নাই। বহুত সহ্য কৰিছো তোক। কি হৈছে? মই সুধিছো, ক'তো একো গণ্ডগোল হোৱা নাইতো? কি সুধিছো, একো শুনা নাই নেকি? হৈছে কি? চুপ! মোক শান্তিৰে থাকিবলৈ দে, নহলে মই সকলোৰে শান্তি নোহোৱা কৰি পেলাম। ৰুদ্ৰ প্ৰতাপ চলিহাই মোক ভাবুকি দিছে। কিহে, খবৰ দিয়াকে আহিলি যে? অঁ, তোক লগ পাবলৈ কি মই এপইণ্টমেণ্ট ল'ব লাগিব নেকি? আও, একো ফাল্টু নহয়, সঁচাকৈ কৈছো। বেটা, প্ৰেমত পৰি ৰজা হৈ আছতো, মন গ'লেহে লগ কৰিব, মন গ'লেহে ফোন কৰিব। আমি আকৌ নিচলা প্ৰজা, আমি এপইণ্টমেণ্টলৈ ৰৈ থাকিব লাগিব। ৰজা বুলি ক'লোতো ফুলি গ'লি আৰু ন, আৰু গুণবোৰ খান্দিব লাগে। ঠাট্টা কৰিছ, কৰ, ময়ে জানো কিমান টেনচনত আছো। আৰু মইহে জানো যে তোৰ টেনচনৰ কাৰণে মই ক'ত কথা শুনিব লগা হৈছে। কোনে কথা শুনাইছে তোক? ইচ, ইমান নজনাটো হৈ দেখুৱাব নালাগে দেই। মই বোলো যি হৈ গ'ল হৈ গ'ল, এতিয়া সকলো পাহৰি আগৰৰে হৈ যাওঁ, অন্তত বন্ধুত্বটো বাচি থাকক। নাই, ওলোটাই মইহে কথা শুনিব লাগে। কি দরকার আছিল তোর সেইবোৰ কৰাৰ? তাই নুবুজে নাই, তই লাগি থাকিব লাগে কিয়? তাইক মই এনেকে চাই থাকিব নোৱাৰো ন। কি মানে, বন্ধু হিচাপে তাইওতো মোৰ কাৰণে ইম্পৰ্টেণ্ট ন। বাবা, তোৰ ফোনটো বাজি আছে নেকি? এক মিনিট ৰবি দেই। চাবি দেই, সাৱধান, সি যাতে ঘুণাক্ষৰে গম নাপায় মই তোক মাতি পঠিয়াইছো বুলি। এই নাপায় নাপায়, পিছে বুজালি নে কিবা? ইমান সহজে সি বুজে জানো? চেষ্টা কৰি আছো ৰ'ব। নাই নাই, সি বুজিবই লাগিব। সেই পাহাৰীয়া ছোৱালীজনীৰ ভূতটো তাৰ মূৰৰ পৰা একেবাৰে বাহিৰ কৰি পঠিয়াব লাগিব। কিন্তু সি দেখোন বেলেগ একো কথা শুনিবই নোখোজে। জানো, বৰ জেদি ল'ৰাই আমাৰ এইটো, কিন্তু আমিও চেষ্টা নেৰো দেই। কি চেষ্টা নেৰাৰ কথা কৈছা হে আইতা? আৰু কতা, ফোন চোন দেখোন একো নাহিলেই। নাই নাই,
মানে সেই ইয়ার কামর কথা কোস চেষ্টা নিদিবি দে অবিনাশ লাগি থাকিব লাগি থাকিব ইয়ার আক কি কাম ল্যাপটপডাল টিপি থাকিবলৈনো কি চেষ্টা লাগে তই হেবু নুবুজিবি ও এটা মই আহোঁ দিয়া যাবলৈ ওলালিয়ে যে নহয় মানে কাম এটা মনত পৰিছে তই মন গলে ফোন কৰিবি ও মহারাজ ফোন তয়ে কৰিব লাগিব কাৰণ আমাৰ ফোনটো নাৰাঙুই ও এটা আহোঁ দিয়া আইতা ও মই দেখোন গাখীৰ গেছৰ ওপৰতে এৰি থৈ আহিলো কি হৈছেনো ইউ অবিনাশ গুচি গ'ল আৰু আইতাইও কিবা লুকুৱাইছে নেকি মোৰ পৰা তই আমাৰ মনটো আমাৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰা হ'লে আমাৰ ক'ব লগা নহ'লে মোৰ মনটো জানো কোনোবাই বুজে এইবিলাক অজুহাত দেখুৱাই বহি থাকিলে জানো হ'ব যোৱা 7 মাহে মোৰ ইমান টকা ইনভেষ্ট হৈ আছে এনেকৈ হ'লে মোৰ কি হ'ব ছাৰ বাবাৰ কেছটোৰ পিছৰ পৰা আপুনি বহুত চিন্তাত আছে আৰু সিদিনা বাবাৰ বিয়াৰ কথা আলোচনা হ'ব বুলি শুনি সেই সময়ত মই ছাৰ আপোনাক এইবোৰ কথা কৈ ব্যতিব্যস্ত কৰিব খোজা নাছিল ৰুদ্ৰৰ অৱস্থা দিনক দিনে পানীত হাঁহ নচৰা হৈ গৈ আছে যে তোকাৰ